মোৰ মতে বৰ্তমান সময়ৰ মোগল হৈছে আপোনাৰ নৰেন্দ্ৰ মোদী আৰু ৰামসিংহ হৈছে হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল। গীতাৰ শ্লোক মাতি পেলাই যেতিয়া হিমন্ত বিশ্ব শৰ্মা বিজেপিলৈ আহিছে ডেফিনেটলি ইয়াত এটা সংস্কাৰ হ'ব, কিন্তু মই এতিয়া ক'লোঁ যে সকলোতকৈ মানে অসমৰ ৰাজনীতিত তেওঁই একমাত্ৰ আপোচ। সকলোতকৈ আপুনি যদি ক'ব বিচাৰে স্বাধীনতাৰ পিছত অসমীয়া জাতিটোৰ লগত যদি একেবাৰে হেতালি খেলিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰখনেকৈ খেলিছে। কোনো কাৰণতে এইটো মিছা অপবাদ যিটো দিছে যে আজমল মুখ্যমন্ত্ৰী হ'ব, ডেফিনেটলি আজমল মুখ্যমন্ত্ৰী হোৱাৰ অৱকাশ অসমত কাহানিও নাই। এইটো ৰাইজক বিভ্ৰান্তি কৰি হিন্দু মুছলমানৰ ভোট পলাৰাইজ কৰিবৰ কাৰণে কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰে গোটেই ফটোৰে একদম ৰমক জমক হৈ আছে, গতিকে তেওঁলোকৰ চবতছে বেছি ভাল সম্পৰ্ক আজমলৰ লগত হিমন্ত বিশ্ব শৰ্মাৰে। তেওঁ গোটেই দিনত সাপ হৈ ফুটে বেজ হৈ যাৰে। হিমন্ত বিশ্ব শৰ্মাই হৈছে গোটেই ৰাজনৈতিক অসমৰ যুৱ প্ৰজন্মক বিপথে পৰিচালিত কৰা মানে এজন মানে মানে মই বেড এলিমেণ্টছ বুলিয়ে কৈছোঁ। নমস্কাৰ, ৰিপৰ্টাৰ অসমত দ্য ফেচ টু ফেচ অনুষ্ঠানলৈ আপোনাক এটাকে স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ সৈতে কথা পাতিবলৈ উপস্থিত আছে এগৰাকী সক্ৰিয় ৰাজহুৱা কৰ্মী, এগৰাকী শক্তিশালী মহিলা নেত্ৰী মীৰা বৰঠাকুৰ। আৰু মীৰা বৰঠাকুৰ বাইদেউক আজি অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনাক সুধিবলৈ বিচাৰিছোঁ, চৰ্চা চলিছে এতিয়া আপুনি কংগ্ৰেছত যোগদান কৰিব নেকি? চাওক, মই আজি সুদীৰ্ঘ ইমান দিন ৰাজনীতিৰ লগত জড়িত, মই কিবা এটা সিদ্ধান্ত ল'ম, কিন্তু এতিয়াই যোগদান কৰাটো স্থিৰ হোৱা নাই, কিন্তু কিবা ৰাজনৈতিক সিদ্ধান্ত ল'ব লাগিব। এনেকুৱা খবৰ চলিছে যে আপুনি অতি সোনকালে কংগ্ৰেছত যোগদান কৰিব আৰু পূব গুৱাহাটী সমষ্টিৰ পৰা আপুনি কংগ্ৰেছৰ টিকটৰ দাবীদাৰ হ'ব, প্ৰাৰ্থিত্বৰ দাবীদাৰ হ'ব, আৰু কংগ্ৰেছে আপোনাক প্ৰাৰ্থী দিম বুলি প্ৰতিশ্ৰুতি দি কংগ্ৰেছ দলত যোগদান কৰিব বিচাৰে, এই কথা সঁচা নে? কথাটো মই হয়তো বিহুৰ পিছত কোনোবা এটা ৰাজনৈতিক দলত নিশ্চয় মই যোগদান কৰিম, কাৰণ আপুনি কেৱল মাত্ৰ ৰাস্তাত আপুনি আন্দোলন কৰি থাকিলেও নহ'ব, এখন প্লেটফৰ্মৰ দৰকাৰ হয়, গতিকে প্লেটফৰ্ম এখন মোকো প্ৰয়োজন হ'ব, মই অতি সোনকালে সেই প্লেটফৰ্মখন নিজে বিচাৰি ল'ম। কিন্তু এটা কথা মই আপোনাক কৈছোঁ, মই যি দলতে যোগদান নকৰোঁ কিয় এইটো একেবাৰে অবাস্তৱ কথা। মই যিহেতুকে ইমান দিন ৰাষ্ট্ৰীয় দল এটাৰ লগতে জড়িত হৈ আছিলোঁ, ডেফিনেটলি মোৰ প্ৰিফাৰেঞ্চটো ৰাষ্ট্ৰীয় দল এটাতেই হ'ব, কিন্তু মই আঞ্চলিকতাবাদক বিৰোধিতা কেতিয়াও নকৰোঁ। ৰাষ্ট্ৰীয় দল অসমত দুটাই আছে, এটা বিজেপি নহয় এটা কংগ্ৰেছ। আপুনি এতিয়া বিজেপিত যাব বিচাৰিব, পুনৰাই ঘূৰি যাব বিচাৰিব, ঘৰ বাপচি হ'ব নে কংগ্ৰেছত আহিব? নাই নাই, চাওক মই বিভিন্ন নেতাসকলে যিটো খুব আওপকীয়াকৈ ঘূৰাই ফুকাই কয় তেনেকুৱা নহয়, বিজেপিত যোৱাৰ কুৱেশ্যন ডাজ নট এৰাইজ, বিজেপিত নাযাওঁ, গতিকে মই আপোনাক আজিয়ে গোটেই কথাখিনি খোলাচা কৰিব বেয়া পাইছোঁ। কিন্তু এটা কথা যিটো আপুনি সুধিছে যে আপোনাক পূব গুৱাহাটীত প্ৰাৰ্থী দিব নেকি, কোনো ৰাষ্ট্ৰীয় দলত আপোনাক কেতিয়াও কোনো প্ৰতিশ্ৰুতি মানে আপোনাৰ প্ৰি কণ্ডিশ্যন কৰি কোনো ৰাষ্ট্ৰীয় দলত কেতিয়াও মানে আপোনাক আমন্ত্ৰণ নকৰে। আৰু ৰাষ্ট্ৰীয় দলত কোনো ব্যক্তি ডাঙৰ বস্তু নহয়, ৰাষ্ট্ৰীয় দল হৈছে এটা এনেকুৱা বিশাল এটা পৰিৱেশ, এই বিশাল পৰিৱেশত কেতিয়াও কোনোবা একো একোজন মেম্বাৰ মানে ইয়াৰ কাৰণে বেছি ইম্পৰ্টেণ্ট নহয়, গতিকে ডেফিনেটলি তেওঁলোকে কোনো টিকেট দিয়া বা কিবা পদবী দিয়াৰ কোনো কণ্ডিশ্যন নকৰে, কাৰণ মই ইমান দিন ৰাষ্ট্ৰীয় দলত কাম কৰি আহিছোঁ, গতিকে কিবা টিকেট দিব পূব গুৱাহাটীত বা বেলেগত দিব তেনেকুৱা কোনো কণ্ডিশ্যন হোৱা নাই। যদি আপুনি বিজেপিত যোগদান নকৰে তেতিয়াহ'লে সাম্প্ৰতিক সময়ত যিটো দেখা গৈছে অসমৰ ৰাজনৈতিক পটভূমি, বেনিফিচিয়াৰী বিজেপিয়ে প্ৰস্তুত কৰিছে, স্কুটি প্ৰদান কৰিছে, অৰুণোদয় ধন দিছে, ছাত্ৰ ছাত্ৰীসকলক এতিয়া কলেজীয়া ছাত্ৰ ছাত্ৰীসকলক 2000 কৈ টকা দিব, স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক দৈনিক 100 টকাকৈ দিব বুলি ওলাইছে, এই যিবোৰ বেনিফিচিয়াৰী তেওঁলোকে ক্ৰিয়েট কৰিছে, এই বেনিফিচিয়াৰীৰ জৰিয়তে বিজেপিয়ে পুনৰ 2021ত তেওঁলোকৰ যি মিছন 100+ সেয়া সফল হ'ব নেকি? সফল নহয়। চাওক, মই আৰম্ভণিৰ পৰাই যেতিয়া কেবৰ আন্দোলনৰ পৰা কালৈকে প্ৰত্যেককে আহ্বান জনাইছোঁ যে গ্ৰেণ্ড এলায়েন্স লাগিব, কাৰণ আপুনি দেখিছে বিজেপি চৰকাৰৰ দিনত এপদ এপদকৈ ৰাজহুৱা সম্পত্তি বিক্ৰী কৰি তেওঁলোকে যিটো বিপৰ্যয় কৰিছে, আপুনি এটা কথা জানিব, প্ৰথমটো নৰেন্দ্ৰ মোদীৰ কাৰ্যকালতে তেখেতে প্ৰায় 16খন কাণ্ট্ৰিত তেওঁ গৈছে, 18টাকে বিগ ডিল কৰিছে, আৰু এই ডিলবিলাক কেনেকুৱা কৰিছে আপুনি দেখিছে, ৰাছিয়াত গৈছে তেওঁ কিমান বিলিয়ন, 6 বিলিয়নৰ এটা ডিল কৰিছে ৰিলায়েন্স কোম্পানীৰ লগত কৰিছে, আদানী আম্বানী এওঁলোকৰ লগত 16টা ডাঙৰ ডাঙৰ ডিল কৰিছে, য'ত ৰাজহুৱা চৰকাৰী কোম্পানীবিলাকক একেবাৰে মৃতপ্ৰায় হৈ BSNL আজি খতম, NTNL খতম, এই গোটেইবিলাকক খতম কৰি কেৱল আদানী আম্বানীক তেওঁলোকে কৰিছে। গতিকে এই বিপৰ্যয় আৰু বিপদৰ সময়ত ডেফিনেটলি এটা ডাঙৰ শক্তিশালী দলক আপুনি ৰুধিবলৈ হ'লে ডাঙৰ এটা ৰাজনৈতিক দলৰ লগত এক ঐক্যবদ্ধভাৱে আমি যাব লাগিব। বিজেপিটো কৈ আছে, সৰ্বানন্দ সোণোৱালে কৈ আছে, বিজেপি দলে কৈ আছে যে এখন খিলঞ্জীয়া চৰকাৰ আৰু খিলঞ্জীয়াসকল লোকসকলৰ অধিকাৰৰ বাবে বৰ্তমান বিজেপি চৰকাৰে কাম কৰি আছে।
আছে ন তেওলোকে খিলঞ্জিয়ার কারণে কোনটো কাম করিলে আপুনি খিলঞ্জিয়ার কারণে তেওলোকে যদি হসাকে করিলে অসম চুক্তি চুক্তি কোনে নস্তাত করিলে ছয় নং দফা কি হয় আজি লকে মানে কোনো কার্য করি নহলে জনগোষ্ঠী জনজাতিকরণের ব্যবস্থা একো নকল এইবিলাক হৈছে তেওলোকৰ ডায়লগ বাজি গতিকে সকলোতকে আপুনি যদি কব বিচাৰে স্বাধীনতার পিছত অসমীয়া জাতিটোৰ লগত যদি একেবাৰে হেতালি খেলিছে সর্বানন্দ সোণোৱাল ডাঙরিয়ার সরকারখনে খেলিছে গতিকে এইখিনি সাম্প্রতিক সময়ত সকলো ঐক্যবদ্ধ হয়ে ডাঙর দল এটাক পরাস্ত করব কারণে ডেফিনেটলি আমি ডাঙর দলবিলাকৰ লগত সৰু ডাঙর সকলো ঐক্যবদ্ধভাবে আমি আগবাঢ়ি যাব লাগিব সেইকাৰণে হিমন্ত বিশ্ব শর্মাই হোক বা সর্বানন্দ সোণোৱালে হোক বা বিজেপি নেতাসকলে কৈ আছে যে বদরুদ্দিন আজমল মুখ্যমন্ত্রী হব সেইভাবে বিজেপিক ভোট প্রদান করবেন যদি বিজেপি সরকার নহয় বদরুদ্দিন আজমলের সরকার হব কারণ আজমল আর কংগ্রেসে ইতিমধ্যে লগ লাগিছে আজমল মুখ্যমন্ত্রী হতকে বিজেপির সরকার হোক মই এশবার আপনার কৈছো কোনো কারণে আজমল ডাঙরিয়া নিজেও কৈছে যে মই মুখ্যমন্ত্রী হওয়ার কোনো দিবা স্বপ্ন নাই আর মই এশবার কৈছো মুখ্যমন্ত্রী যে আজমল ডাঙরিয়া হব নয় সেটা আর দুবার আমি কোয়ার কোনো প্রশ্নই নাই গতিকে আজিও মই আজমল ফাউন্ডেশনের APSC আমার নজনকে অসমিয়া যুবকে উত্তীর্ণ হয়ে আছে মিটিংত মই তেওঁলোকক ফেলিসিটেশনের কার্যসূচীত অংশগ্রহণ করে আইছো কোনো কারণতে এইটো মিছা অপবাদ যেটা দিছে যে আজমল মুখ্যমন্ত্রী হব ডেফিনেটলি আজমল মুখ্যমন্ত্রী হওয়ার অবকাশ অসমত কাহানিও নাই এইটো রাইজক বিভ্রান্তি করে হিন্দু মুসলমানের ভোট পোলারাইজ করবর কারণে করেছে আর সবতছে দুর্ভাগ্য হয়েছে কথাটো মানে একটা কথা এসময় ভাবিছিল কংগ্রেসত থাকুতে যেটা হিমন্ত বিশ্ব শর্মায় গোটে আড়াই বছর কাল সরকারখন থসনস করে আসছিল কেবল গাড়ি নোপার কারণে আর মানে তারপর যেটা গীতার শ্লোক লো পেলে বিজেপি আসছিল ভাবিছিল পরিবর্তনের নামত অসমত কিবা ভাল কাম হব আমিও সকলে কংগ্রেসের বিরুদ্ধে পরিবর্তনের নামত কংগ্রেসের যেগুলো দুর্নীতি আসে সেই দুর্নীতি অবসান ঘটব বলে বিজেপিত আমি মানে ভোট দিছিল তারপর ভাবিছিল গীতার শ্লোক মাতি পেলে যেটা হিমন্ত বিশ্ব শর্মা বিজেপি আছে ডেফিনেটলি ইয়াত একটা সংস্কার হব কিন্তু মই এতিয়া কলো যে সকলোতকে মানে রাজনীতিত একমাত্র আপদ মানুষে নকয় কিন্তু আপদ বলে কারণ কিবা হেরুয়া পুয়া নোপার কিবা ভয় থাকে যে হিমন্ত বিশ্ব শর্মাক আপদ বলে কই দিম কোবাত ইলেকশনত হরুয়াই দিব নাকি কিন্তু মই এশবার কৈছো হিমন্ত বিশ্ব শর্মার দরে এজন গ্রিডি মানুষ যেতালে থাকিব তাহলে মই ভারতের প্রেক্ষাপটর কথা বাদেই দিলো অসমৰ প্ৰেক্ষাপটত ৰাজনীতিৰ যিটো মানে আজি আঁচনি কৰি পেলাই তেওঁলোকে কৈছে যে ডেইলি মানে বিদ্যালয়লৈ যোৱা ল'ৰাজনকে 100 টকাকৈ দিব ক'ৰ পৰা দিব ৰেভিনিউ ক'ত তেওঁলোকে এইবিলাক কথা কৈ পেলাই তেওঁলোকে এফালে আঁচনি দিছে এফালে আনফালেদি তেওঁলোকে মদৰ খোলা বেহা বেপাৰ কৰি পেলাই মদৰ পৰা ৰেভিনিউ লৈ যুৱ প্ৰজন্মক কোঙা কৰিছে গতিকে এনেকুৱা সভ্যতা আমাক নালাগে গতিকে এই সভ্যতাৰ অৱসান ঘটাবৰ কাৰণে আমি সকলো ঐক্যবদ্ধ হিমন্ত বিশ্ব শর্মাইতো কৈ আছে এবাৰ দুটা সভ্যতাৰ যুঁজ হ'ব এটা সভ্যতাত থাকিব বদরুদ্দিন আজমল যে মোগল বলে তেখেতে কৈছে আর আন একটা সভ্যতাত থাকিব বিজেপি গতিকে মোগলক যদি নালাগে বিজেপিক সরকার লাগে এটা মোগল কোন না মোগল তেওঁলোকে সেনাপতি তেওঁলোকৰ নরেন্দ্র মোদী আর ইয়াত সর্বানন্দ সোণোৱাল আর হিমন্ত বিশ্ব শর্মা গতিকে তেওঁলোকে যেটো সভ্যতার কথা কৈছে আজি তারিখত সবতছে যদি সভ্যতার বিপর্যয় ঘটিছে তেওঁলোকৰ মানে হেৰিতে ঘটিছে গতিকে তেওঁলোকে সভ্যতার কথা কলে বেয়া লাগে আপুনি চাব গোটেই অসমীয়া জাতিটোক আসনির যুগেৰে এনেকুৱা অবস্থা কৰিছে আজি আপুনি BTAD ইলেকশন হৈ যোৱা দেখিলে গোটেই পাৰিহত সকলক লিলি হোটেলৰ পৰা মানে শিলংলৈ নি পেলাই মার্সিডিজ বাসত ভৰাই ভৰাই ৰাখিব লাগিছে তাতকে আৰু সভ্যতাৰ স্খলন আপুনি দেখিবলৈ কিবা বাকী থাকিল নেকি আৰু সেইকেইজন হিমন্ত বিশ্ব শর্মাই সভ্যতার কথা কয় য'ত তেওঁ আগতে বিজেপিত থাকোঁতেও তেওঁ মানে বিধায়কসকলক গাড়ীত ভৰাই পেলাই লৈ আহিছিলে গতিকে কংগ্ৰেছত থাকোঁতে বিজেপিৰ বিধায়কসকলক গাড়ীত লৈ আহিছিলে গতিকে সভ্যতার কথা তেওঁ আমাক শিকাব নালাগে তেওঁ নিজেই নিজকে সংস্কার করলে গোটেই অসমত সভ্যতার মানে মানে প্রতিষ্ঠা মানে বদরুদ্দিন আজমলক মোগল বলে আপনি নাভাবে বা বদরুদ্দিন আজমল আর কংগ্রেসের যে মিত্রতা সেই মিত্রতা মোগলক প্রতিনিধিত্ব নকরে মোগল সভ্যতাক প্রতিনিধিত্ব নকরে বলে আপনি চাওক হিমন্ত বিশ্ব শর্মায় ভালকে জানে যাওয়া নির্বাচন 2016 যেটা নির্বাচন হয়েছিল তাত অত্যাধিক সিটত আজমল আৰু যদি কংগ্ৰেছ এলায়েন্স হ'লহেঁতেন বিজেপিয়ে ইমান চিট নাপায় ক'ৰবাত ক'ৰবাত তেওঁলোকে 150, 200, 1600, 137 এনেকুৱা ভোটত জিকিছে কংগ্ৰেছ আৰু AIDF যদি এলায়েন্স থাকিলহেঁতেন গভৰ্ণমেণ্ট কংগ্ৰেছৰ হ'লহেঁতেন গতিকে সেই কথাটো উমান পাই পেলাই তেওঁ সেইকাৰণে সভ্যতা এই কথাটো কৈছে কিন্তু আপুনি জানি ভাল পাব আপুনি এখন আপোনালোকৰ যেতিয়া প্ৰচাৰ চলি থাকে আজমল ফাউণ্ডেশ্যনক লৈ যিবিলাক কথা কৈছে আপুনি তেওঁলোকৰ যিবিলাক ব্ৰচাৰ আছে লৈ আহিবচোন তাতে সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শর্মাৰে গোটেই ফটোৰে একদম ৰমক জমক হৈ আছে গতিকে তেওঁলোকৰ সবতছে বেছি ভাল সম্পৰ্ক আজমল
ফাউণ্ড আজমলৰ লগত হিমন্ত বিশ্ব শৰ্মাৰে তেওঁ গোটেই দিনত হাফ হৈ খুটে বেজ হৈ যাৰে গতিকে তেওঁ হৈছে মানে সঁচা কথা ক'বলৈ গ'লে হিমন্ত বিশ্ব শৰ্মাই হৈছে গোটেই ৰাজনৈতিক অসমৰ যুৱ প্ৰজন্মক বিপথে পৰিচালিত কৰা মানে এজন মানে মানে মই বেড এলিমেণ্টছ বুলিয়েই কৈছোঁ আৰু যিজন মুখ্যমন্ত্ৰী হৈছে তেওঁতো আপোনালোকে জানেই ফিটিং ফাটাং হৈ পেলাই থাকে নিজৰ চকীখনৰ কাৰণে গোটেই অসমত কি ঘটি আছে কোনো কথাতে তেওঁ গুৰুত্ব নিদিয়ে গতিকে এইটো সভ্যতাৰহে অৱসান ঘটিব লাগে য'ত মানুহ কিনা বেচাৰ কাৰণে এখন ৰাজনৈতিক বজাৰ কৰা হয় আৰু সেই সকলো উন্নয়ন স্থবিৰ কৰি কেৱল মাত্ৰ মানুহক ৰাজনৈতিক সামগ্ৰী হিচাপে ক্ৰয় কৰিবৰ কাৰণে আঁচনি দি পেলাই তেওঁ প্ৰচাৰ চলায় যে আহক আপোনালোকে আছে চাওক তেওঁলোকে BTC নিৰ্বাচনত গৈ ৰিপৰ্ট কাৰ্ড কি দিব লাগিছিল যে ইমান উন্নয়ন হৈছে ইমানখিনি সম্পদ ৰক্ষণাবেক্ষণ হৈছে ইমানখিনি যুৱ প্ৰজন্মক দিছে কিন্তু তেওঁলোকে কি সুধিছে আপোনালোকে আঁচনি চাউল পাইছেনে আপোনালোকে বিনামূলীয়া ঘৰ পাইছেনে আপোনালোকে বিনামূলীয়া বস্তু পাইছেনে এইবিলাকহে সুধিছে তেওঁলোকেতো কোৱা নাই যে আপোনালোকৰ সীমাৰ সমস্যাটো আজি নাগালেণ্ডৰ সীমা সমস্যাটো আমাৰ মৰিয়নীৰ ওচৰত সেই সীমাটো কি অৱস্থা হৈছে অৰুণাচলৰ সীমা কেনেকুৱা অৱস্থা হৈছে আজি আপোনাৰ আমাৰ থলুৱা মানুহসকলে কেনেকৈ আপোনাৰ আন্দোলন কৰি পেলাই ৰাস্তাত আহিবলগীছে এইবিলাক কথাটো তেওঁলোকে ৰিপৰ্ট কাৰ্ড লোৱা নাই দেখুওৱা নাই কাকো তেওঁলোকে যিটো একচুৱেলি সভ্যতাৰ কথা কৈছে মোৰ হিচাপত BJP নেতৃত্বাধীন চৰকাৰখনৰ যিটো সভ্যতাৰ নামত অপব্যৱহাৰ চলিছে এই সভ্যতাৰ অৱসান ঘটিলে যুৱ প্ৰজন্মই সকাহ পাব এতিয়া গ্ৰেণ্ড এলায়েন্সৰ কথা যিটো আপুনি কৈছে এতিয়া AJP লুৰীণ জ্যোতি গগৈ নেতৃত্বত বৰ্তমান AJP দলে সভা অনুষ্ঠিত কৰিছে কংগ্ৰেছৰ পৰা যোৱা মানুহ তাত যোগদান কৰি আছে এতিয়া ৰাইজৰ দলে সভা অনুষ্ঠিত কৰি আছে আন আন দলৰ পৰা গৈ তাতে সভাত যোগদান কৰিছে এতিয়া কথাটো এনেকুৱা হয় নেকি যে কংগ্ৰেছৰ পৰা ৰাইজৰ দলত যাব ৰাইজৰ দলৰ পৰা AJPত যাব আৰু তিনিওটা দলে নিৰ্বাচন খেলিব খেলি কিনে লাষ্ট শেষত গৈ BJPৰে সহায় হ'ব নেকি ন ঐক্যবদ্ধ নহ'লেতো BJPৰে সহায় হ'ব কাৰণ ভোটবিলাকক চাওক কা বিৰোধী ভোটখিনি ক'ত যাব যদি আপুনি ঐক্যবদ্ধ নহয় তেতিয়াহ'লে এটা এটা সমষ্টিত যদি BJP ভাৰ্চেছ ওৱান কেণ্ডিডেট হ'ব লাগিব যদি BJPৰ লগত যদি আৰু মীৰা বৰঠাকুৰো কেণ্ডিডেট AJPও কেণ্ডিডেট কংগ্ৰেছৰো কেণ্ডিডেট তেতিয়াহ'লেতো গোটেই ভোটবিলাক ভাগ হৈ যাব তেওঁলোকৰ ইনটেক গুচি যাব গতিকে সেইকাৰণে মোৰ এটা বিশ্বাস আছে ঐক্যবদ্ধ হ'ব আৰু মই সুদীৰ্ঘ ইমান দিন এটা ডাঙৰ ৰাজনৈতিক দলত কাম কৰি অহাৰ এক্সপিৰিয়েঞ্চৰ পৰা আপোনাক কৈছোঁ দল এটা একদম গ্ৰাছৰুট লেভেললৈকে বুথ লেভেললৈকে পঞ্চায়ত লেভেললৈকে লৈ যাবৰ কাৰণে কিছু সময়ৰ প্ৰয়োজন আছে যিহেতুকে নতুন দলকেইটা এতিয়ালৈকে ৰেজিষ্টাৰেই হোৱা নাই তেওঁলোকৰ চিম্বল নাই চিম্বলটোৱে মেটাৰ কৰে গতিকে চিম্বলটো এতিয়ালৈকে যিহেতুকে পোৱা নাই গতিকে মই ভাবোঁ যে সকলোৱে ঐক্যবদ্ধভাৱে কংগ্ৰেছৰ লগত এলায়েন্স কৰি AIUDFৰ লগতো যদি তেওঁলোকে এলায়েন্স কৰিবৰ কাৰণে অসুবিধা হয় সেই অসুবিধা মানে বাদ দি সকলো ঐক্যবদ্ধ হৈ বিপদ যিটো আমাৰ সন্মুখত আহিছে এই বিপদটোৰ কাৰণে সকলো ঐক্যবদ্ধ হৈ আহিব লাগিব ধৰক লুৰীণ জ্যোতি গগৈয়ে যদি আজি নাহৰকটীয়াত ইলেকশ্যন খেলে তাত BJP আৰু লুৰীণ জ্যোতিৰ মাজত হ'ব লাগিব বাকী কোনেও কেণ্ডিডেট দিব নালাগিব অখিল গগৈ ডাঙৰীয়া যদি নিৰ্বাচন খেলে অখিল গগৈ ভাৰ্চেছ BJP হ'ব লাগিব যাতে বেলেগ তৃতীয় কেণ্ডিডেট নাথাকে কিন্তু সেইটো যদি আমি কৰিব নোৱাৰোঁ তেতিয়াহ'লে ভোট ভাগ ভাগ হৈ আকৌ BJPৰ আঁচনিৰ হাতত মানে ধাৰাসাৰী হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি আপোনাক আমি অনুষ্ঠান শেষলৈ আহিম আৰু শেষত তিনিটা অতি চমুচমী প্ৰশ্ন সুধিম আপোনাৰ মতে বৰ্তমান সময়ৰ মোগল কোন মোৰ মতে বৰ্তমান সময়ৰ মোগল হৈছে আপোনাৰ নৰেন্দ্ৰ মোদী আৰু ৰাম সিংহ হৈছে হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল BJP দলক পৰাভূত কৰিবলৈ একক যদি আমি নীতিৰ কথা কওঁ প্ৰধান নীতিটো বিৰোধীৰ কি হোৱা উচিত বিৰোধী হৈছে ঐক্যবদ্ধ নীতিটো হ'ব লাগিব কংগ্ৰেছ লগত থাকিব লাগিব কংগ্ৰেছ এটা শক্তিশালী দল কংগ্ৰেছৰ গ্ৰাছৰুটলৈকে এটা নেটৱৰ্ক আছে তৃণমূল কৰ্মী আছে গতিকে আমি ঐক্যবদ্ধভাৱে যুঁজিব লাগিব তাৰপিছতে যেনেকৈ বানপানী আহিলে আপোনাৰ সকলো বাঘে চাগে লগ হয় এইখিনি সময়ত সকলো ঐক্যবদ্ধ হৈ যুঁজিব লাগিব আপুনি নতুন ৰাজনৈতিক দলত কেতিয়া যোগদান কৰিব মই হয়তো ৰাজনৈতিক দলত এটা সিদ্ধান্ত ল'ম মই বিহুৰ পিছতে এটা ৰাজনৈতিক দলত যোগদান কৰাৰ সম্ভাৱনা আছে আপোনাক আমিও আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ দৰ্শকসকল দ্য ফেচ টু ফেচ অনুষ্ঠানত আজি উপস্থিত আছিল এগৰাকী নাৰীকণ্ঠ বুলি যাক কোৱা হয় এগৰাকী শক্তিশালী মহিলা নেত্ৰী মীৰা বৰঠাকুৰ বাইদেউ আৰু মীৰা বৰঠাকুৰ বাইদেউৰ সৈতে আমি সাম্প্ৰতিক সময়ৰ অসমৰ সমাজ ব্যৱস্থাৰ উপৰিও তেখেতৰ ৰাজনৈতিক জীৱন সম্পৰ্কে বহু কথা পাতিলোঁ আপোনালোকে চাই থাকিব ৰিপৰ্টাৰ অসম আৰু আজিৰ সাক্ষাৎকাৰটো চাই কেনেকুৱা পালে আমাৰ কমেণ্ট বক্সত জনাব বুলি আশা থাকিল ধন্যবাদ